কৰিলে একদম মানে কলিজা হাতীজৰ নিচিনা হৈ যায় সঁচাকৈ খুব দুখজনক খুব বেদনাজনক যে যিসকল ব্যক্তিক বৰপেটাৰ পৰা উঠাই লৈ ডিটেনশ্যন কেম্পলৈ লৈ গ'ল এইটো একদম অমানৱীয় কাম হৈছে আৰু সেই গোটেইকেইজন মানুহ ভাৰতীয় নাগৰিক হয় যিসকল ব্যক্তিক উঠাই লৈ যোৱা হৈছে আমি আমাৰ বৰপেটাৰ সতীৰ্থৰ লগত কথা পাতিছোঁ বিধায়কৰ লগত কথা পাতিছিলোঁ তেখেতে কোৱা মতে গোটেইখিনি কেছ ডি ভোটারের কেস নোটিস দিয়া হয়েছে দুই হাজার আট সনেরপা দুই হাজার সন সনের ভিতর তো কিন্তু এটা দুঃখ লাগে সেই সময় কিন্তু কংগ্রেস সরকার মানে গাদিত আসে আর তেখেতসকলৰ দিনতে আপনার বিদেশী নোটিস দিয়া হয়েছিল আর তেখেতসকলৰ দিনতে ডিটেনশন কেম্পটো বনাইছিলে সেই মানুষ যিখিনি কাম কংগ্রেসে করলে অতি দুঃখজনক আর কংগ্রেসের কারণেই আজি আমার এই মানুষ ডিটেনশন কেম্পত লাগা হয়েছে কিন্তু আমার এই সরকারে বিজেপি চৰকাৰে অমানৱীয় কাম কৰি আছে তেখেতসকলে আপোনাৰ এই মানুহখিনিক ডিটেনশ্যন কেম্পত লৈ যাব নালাগিছিলে আজি ডিটেনশ্যন কেম্পত লৈ যদি তেখেতসকল বিদেশী বিদেশত পঠাই দিয়ক যদি বাংলাদেশী বাংলাদেশত পঠাই দিয়ক কিন্তু বাংলাদেশীৰ নামত আমাৰ স্বদেশীয়া মানুহখিনিক যেনেকুৱা হাৰাশাস্তি কৰি আছে মেণ্টেলি টৰ্চাৰ কৰি আছে আপোনাৰ অত্যাচাৰ কৰি আছে আজি আপাৰেশত বিদেশীৰ নামত অত্যাচাৰ কৰি আছে এইটো অমানৱীয় কাম কৰিছে এই চৰকাৰে সদায় হিন্দু মুছলমান মুছলমানৰ ওপৰত অত্যাচাৰ কৰি আছে আৰু গোটেই অত্যাচাৰ কৰাৰ মূল প্লানিংটো কংগ্ৰেছ চৰকাৰৰ দিনত কংগ্ৰেছে কৰি থৈ গৈছে আজি অতি দুখ লাগে আজি অসম বিধানসভাৰ মজিয়াত প্ৰায় পঁচিছজন আমি মাইনৰিটি বিধায়ক আছোঁ মাইনৰিটি বিধায়ক আমি কংগ্ৰেছ আৰু ইউ ডি এফ মিলি পঁচিছ ছাব্বিছজন মুছলমান বিধায়ক থকাৰ স্বত্তেও আজিলৈকে কোনো কংগ্ৰেছ দলৰ এজন বিধায়কে এই কথাষাৰিলৈ মাত নামাতিলে আপাৰেশত মেয়ৰ ওপৰত অত্যাচাৰ হ'ল এটা মাত নামাতিলে আপোনাৰ বৰপেটাৰ আঠাইছজন মানুহক নিৰীহ মানুহক আমাৰ স্বদেশী ভাৰতীয় নাগৰিকক উঠাই লৈ কিনে আপোনাৰ ডিটেনশ্যন কেম্পত বনালে যি কংগ্ৰেছে যি ৰকিবলৈ ডিটেনশ্যন কেম্প বনাইছিলে যাৰ ৰাজত্ব কালত ডি ভোটাৰ সৃষ্টি হৈছিলে যাৰ ৰাজত্ব কালত ডি ভোটাৰ কৰা হৈছিলে এই মানুহখিনিক কেছত ফচোৱা হৈছিলে আৰু লাষ্ট আপোনাৰ আপোনাৰ এফ টি কোৰ্টে কিছু সামান্য সামান্য ভুলৰ কাৰণে নামৰ ভুল হওক বা স্পেলিঙৰ ভুল হওক বা কিবা ভুলৰ কাৰণে সেই অজ্ঞতা থকা মানুহখিনিক আজি ডিটেনশ্যন কেম্পলৈকে অমানৱীয় কাম কৰিছে এইটো মানৱতাৰ কাম কৰা নাই আৰু এইটো গোটেইখিনিৰ কাৰণে দায়ী হ'ব লাগিব কংগ্ৰেছ আৰু সেই যি কংগ্ৰেছক আমাৰ মাইনৰিটি মানুহে চকু মুদি মানে আপোনাৰ ভোট দি আহিছিলে গতিকে ভোট বেংক হিচাপে তেখেতসকলে ৰাজত্ব কৰিলে এতিয়া মানুহবিলাকে বুজিব লগা হ'ল বুজিব পৰা হ'ল যে মাইনৰিটি মানুহ কাৰ পক্ষত থাকিব লাগে বহু ক্ষেত্ৰত এইটো কৈ আছো ভাই এইটো ইলিগেল আপোনাৰ এফ টি ক'ৰ্টত যিখিনি কাম কৰি আছে এফ টিৰ যিবিলাক জাজমেণ্ট হৈ আছে গোটেইখিনি বায়ছ হৈ আছে কাৰোবাৰ নাম গণ্ড কৰে কাৰোবাৰ কাজিয়া আপুনি যিখিনি মানুহ লৈ গৈছে তাৰ মাক পিতৃ গোটাই কজন আপনার কি ভারতীয় নগরিক কিন্তু তার ছালী হল বিদেশী আকালী আপনার ভারতীয় নাগরিক ককায়েক আপনার হয়ে আছে কি বিদেশী এইবিল মানে আপনার যিখিনি আমার এই ভারতীয় নাগরিক মুসলমান বিশেষ করে আমার সম্প্রদায়ের মানুষের অত্যাচার করে আছে এটা গতিকে এই অত্যাচাৰ বন্ধ কৰিব লাগিব নহ'লে আমি আইনীভাৱে এতিয়া তাৰ বিকল্প একো কৰিব লগা নাই এতিয়া আমি যুঁজ কৰি আইনীভাৱেও যুঁজ কৰিব লাগিব এফ টি কোৰ্টে ডিচিশ্যন দিছে আপোনাৰ জাজমেণ্ট দিছে আমি এতিয়া হাই কোৰ্টলৈ যাম হাই কোৰ্টে যদি নহয়গৈ আমি সুপ্ৰিম কোৰ্টলৈ যাবলৈ আমাৰ দলে সিদ্ধান্ত লৈছে মই বদৰউদ্দিন আজমল চাব অলৰেডি এই কথা ঘোষণা কৰিছে গতিকে আমি সদায় আমাৰ জান থকালৈকে আমাৰ জীৱ থকালৈকে আমি সদায় আমাৰ মাইনৰিটি মানুহৰ হকৰ কাৰণে মাত মাতি যাম কিন্তু এই ক্ষেত্ৰত আপোনালোকে জানে যে আপার আসামেরপর আরম্ভ করে ডিটেনশন ক্যাম্পলেকে কোনো কংগ্রেসের বিধায়কে আমার মাইনরিটি সম্প্রদায়ের যদি বিধায়ক তেখে এটা মাত নামাতে অতি দুর্ভাগ্যজনক কথা অতি লজ্জাজনক কথা এই মানুষের বিপদের সময় যদি আপনি থিয় হবো নয় আপনি খালি ভোট লওয়ার কারণে হেরি হয় নাকি ইলেকশন পাতে নাকি গতিকে আপোনালোকৰ দায়িত্ব যি দায়িত্ব আছে বিধায়ক হিচাপে সেই দায়িত্ব পালন কৰক খালী ৰাস্তা ঘাট কৰিলে নহ'ব চব কৰিব লাগিব শিক্ষা শিক্ষা চব চাব লাগিব আপোনাৰ মানুহখিনি কাণত ধৰি আঁতৰি থৈ দিব আপোনাৰ সন্মুখত আপুনি একোৱেই নক'ব তেনেকৈ বিধায়ক থকাতকৈ নথকাই ভাল হে ৰকিবুল হোছেইনাৰ ডাঙৰীয়াৰ কথা আৰু নোকোৱাই ভাল তেখেতে দহ লাখ ভোটত জিকিছে তেখেতে কি কি কৈছিলে যে মোক আপোনালোকে ভোট দিয়ক মই মনলৈ বদ্ৰদ্দিন আজমল চাহাবক আপোনালোকক হৰাই দিয়ক মই দিছপুৰৰ পৰা হিমন্ত বিশ্ব শৰ্মাক দুই মাহৰ ভিতৰত আঁতৰাই দিম ৰাহুল গান্ধীক আপোনাৰ প্ৰাইম মিনিষ্টাৰ বনাই দিম পাৰিছে নেকি নাই সৰল মানুহখিনিক মিছা কথা কৈ মিছা প্ৰলোভন দেখুৱাই তেখেতে ভোট ভোট লৈছিলে আৰু ভোট লোৱাৰ পিছত পাৰ্লিয়ামেণ্টত কি বক্তব্যাবলৈকে জানেই তেখেতে আমাৰ অসমৰ কোনো সমস্যা বিচাৰি নাপালে নদীবাঙাৰ সমস্যা ডিভাৰৰ সমস্যা আপোনাৰ এন আৰ চিৰ সমস্যা বা চাকৰিৰ সমস্যা কোনো সমস্যা বিচাৰি নাপালে আমাৰ মানুহৰ সমস্যা কেৰমখেলাৰ কাৰণে সমস্যাৰ কথাটো তেখেত উত্থাপন কৰিছে গতিকে তেখেত এতিয়া যদি ইলেকশ্যন হয় কিমান বোৰ্টত হাৰিব কিমান বৰ্টত জিকিব গম পাব লাহে লাহে